মিছাণ ফেডাণ গুণন অহৰণ ক্য সম্পাদিত হ'লে তাহুক আমি বিজয়ণিত পৰিপ্ৰকাশ কুজিব আপোনাৰ মনৰে পুনি আছিলে ডাউটাৰ বিজগ গাণিত এই লিখিছে এই বিজয়াণিত তত্ব ডাউট ডোণ্ট অৰি মই বুজাবি বিজগাণিত তৎ কণ এই বিজগ গাণিত তৎক বুজাই চাৰিলাতে আপোনাৰ নিশ্চিতভাৱে বিজয়গাণিতক পৰিপ্ৰকাশ বুজি পাৰিব কোন দেখা বিজয়া তৎ মই এই ডিফৰেঞ্চিয়েট কৰু পাৰ্থক্য দৰ্শনাৱলী লিখু দেখন্তু বিজ গাণিতিক তত্ত্ব এবং এপটে কাহু লিখুছি বিজ গাণিতিক পরিপ্রকাশ দেখুন আর ভিতরে আমি দুইটি ফরক বুঝবা এই ফরক বুঝি সারা পরে আপনার বিজ গাণিতিক পরিপ্রকাশ কখন বুঝে পে মনে কর

এই যি গোটেই গোটেই যুগ্ম সংখ্যা যুগ্ম সংখ্যাৰে মিছাই যুগ্ম সংখ্যা আছিল অযুগ্ম সংখ্যা অযুগ্ম সংখ্যাৰে মিছাইলে যুগ্ম সংখ্যা আচিব তালে এই প্ৰকাৰ সময়ত ক'ত কম বীজগাণিতক তত্বক কোৱা যায় বা আলজেব্ৰিক থিঅৰি কোৱা যায় বৰ্তমান পঢ়িবা বীজগাণিত পাৰিপ্ৰকাশ ক' তে টু প্লছ থ্ৰী ইজিকল টু কেতিয়া ফাইভ মই এই মডিফাই কৰোঁ এই টু এছ লিখি দেৰি ইজিকল টু খালি লিখি দেহ আপুনি নিজে বুজি পাৰিব এইটাৰ টু প্লছ থ্ৰী ফাইভ হ'লে এই টু এছ প্লছ

দুইটি চকলেট থাকিল মনেকৰ তোমাৰ বা কাই তোম চাগদ কেতো চকী আনিকি তোমাক দেতো দেমু চাৰোটি দেখা কেতোটি হৈগলা ছিগলা তই ক' কিবা বিজুগাণিত তত্ব তুমি মিছা কাৰ্য কল মনেক আমি গোটেই এক্সাম্পল নাবা কয়ি পি পুত্ৰ বয়স মধ্য কম্পেয়াৰ কৰিবা মুি পিটা বয়স পুত্ৰ বয়সৰ কো মানে কোডিয়ে বৰ্ষ অধিকা যদি কয়ি দুইজৰ বয়স মিছালে কেতিয়া হ'ব ষাঠি বৰ্ষ হ'ব ত'লে কাহাৰ বয়স কেতে পিটা বয়স কেতে পুত্ৰৰ বয়স কেতে আমি কাহ জৰিাইৰেক্ট এতিয়া জানে পি বয়স কিছু জানে পুঁৰ বয়স মতে জানে যদি পুঁৰ বয়স আমি দি যে পুঁৰ বয়স পোন্ধৰ বৰ্ষ আমি তেতিয়া কোডি আৰ্ড কৰি দি থাকে তেল পি বয়স কেতিয়াই থাকে পঁইত্ৰিছ হৈ যা কিন্তু আমাক দেনি পুত্ৰৰ বয়স কেতিয়াতো দে পিছৰ বয়সি কিন্তু কোচ্চি আমাক ক' কৰি পি বয়স পুত্ৰৰ বয়স ঠিক কোডিয়ে বৰষিক ত'লে আমি ক' কৰিবা প্ৰথমে নাবা পি বয়সক এছ নেবা চৰি পুত্ৰৰ বয়সটো আমি ক' নবা এছ না লিখিপাৰ পুত্ৰৰ বয়স হৈ যিবোৰ কেতেসি কোচ্চনৰে পিছৰ বয়স পুত্ৰ বয়স টু কেতিয়ে অধিক কোডিয়ে অধিক ত' আমি লিখিপাৰ পিছ বয়স সান কে প্লি मुँह कही दुई जन बयस मिसे षाठी तो आम लिखिपरिया एक्स प्लस एक्स प्लस ट्वेंटी इज्कोल टू के कौन करते टू एक्स हम आम लिखिपरिया टू एक्स प्लस ट्वेंटी इज्कोल टू के ठीक ता ट्वेंटीटा प्लस हैपट गण हम माइनस है टू एक्स इज्कोल टू सिक्स माइनस ट्वेंटी तेल के टू एक्स इजिक्वाल टू फर्ट होक्स के गुण है कि अच्छी केते फर्टी बै दुई बा टू सब के ट्वेंटी तेज क्या जान x आमर बाहर तक्स क्या पुत्र को नहींते x पुत्र बयस कोड़िए वर्ष से पिता बयस केक्स प्लस ट्वेंटी 20 प्लस ट्वेंटी के्वेंटी प्लस ट्वेंट सी जान गले समाधान क्या जरिए আমি এটি এক্স সাহায্যলে ত' এছ হ'ল গোটেই ক' অক্ষৰ সংকেত ত'লে অক্ষৰ সংকেত কেতিয়াৰে আছে নীয়গাণিত পৰিপ্ৰকাশেৰে আছিলে আছ আ ভাল ভাৱে বিজগ গাণিত পৰিপ্ৰকাশ বিষয়ে বুজিবা আমি তাৰমানে ক' জানাঙিলে বিজয়ণিত পৰিপ্ৰকাশ অভৰ অল যদি আমি কয় ফাইনা কয় বীজগাণিত পৰিপ্ৰকাশ কলে ক'ম জানিলে না যোন আমাৰ কণ থ সংখ্যা থ অক্ষৰ সংকেত বা এবি চিডি এক্স ৱাই জেড এইভাৱে কি কণ থকেত থাকিব সেই প্ৰকাৰ কণ কৰিবা তাক আমি বিজয়গাণিত পৰিপ্ৰকাশ কৈপাৰা কিন্তু যদি খালী বিজুগাণিত তত্ব কয় আমি প্লেন লেখিব পাৰিব আমাৰ কোনো এঠ অক্ষৰ সংকেত লেখিব পাৰিব নাই আমাক এ বি চি টু এক্স ৱাই জেড পৰ্যন্ত কাহুক ইউজ কৰিব পাৰিব নেকি প্লেন লিখিব পাৰিব তাক আমি কয় বিজুগাণিত তত্ব আৰু গোটেই কথা মা কৰা বিজুগাণিতত্ব কণ কৰল আমি প্লছ কৰিছোঁ মিশ্ৰণ কৰিছে এতিয়া କ'ଣ କରିଛେ ମିଶାଣ କରିଛେ ତାହେଲେ ଆମେ ଏଇଥିରୁ ଜାଣିଗଲାଣି ସେ ବିଜୟଗାଣିତ ତତ୍ଵ ହେଉ ବା ବିଜୟଗାଣିତ ପରିପ୍ରକାଶ ହେଉ ଉଭୟ ଥରେ କ'ଣ ହେବ ସେ ମିଶାଣ ହେଇପାରିବ ଫେଡ଼ାଣ ହେଇପାରିବ ଗୁଣନ ହେଇପାରିବ ଓ ହରଣ ମଧ୍ୟ ହୋଇପାରିବ ତାହେଲେ ଆମେ ସଂଜ୍ଞାନଟିକୁ ବୁଝିବା ଆମେ ବୁଝିଗଲେଣି ବିଜଗିତ ପରିପ୍ରକାଶ କାହାକୁ ବୀଜ ଗାଣିତ ତତ୍ଵରେ ଆମେ ବୀଜ ଗାଣିତ ପରିପ୍ରକାଶ ବୁଝିପାଇଲେ ସଂଜ୍ଞା କେତେ ସହଜରେ ବୁଝିପାରିବା ଦେଖ ବୀଜ ଗାଣିତ ତତ୍ତ୍ୱରେ অক্ষৰ সংকেত ব্যৱহাৰ কৰি তাৰ অক্ষৰ সংকেত আমি কাহি ধৰি এছ কোনছো এই অক্ষৰ সংকেত ব্যৱহাৰ কৰি মিছা আমাৰ এতিয়া মিছা কাৰ্য হ'ল কাৰ্যিছাণ হৈ পাৰিব ফেডাণ হৈ পাৰিব গুণন আৰু হৰণ কাৰ্য সম্পাদিত হলে তাহ গাণিত পৰিপ্ৰকাশ কু যায় আমি বিজয় গণিত পৰিপ্ৰকাশ বিষয়ে অধিকা জানিবা আশা আমি জানিব আমি কিছু এগজাম্পলি বুজিবা বিজয়ণিত পৰিপ্ৰকাশ কা কোৱা যায় ইজিলি বুজিবা দেখ মই লিখু বৰ্তমান লিখিবি এছ প্ল ফাইভ ত'লে এইটো আমি ক' কৰি পাৰিবা বীজগাণিত পৰিপ্ৰকাশ কৰি পাৰিবা তোমাৰ মন নিশ্চিত প্ৰশ্ন ছাৰ এছ প্লছ ফাইভ ইজিকলটো যদি আমি জিৰ' কৰিবা ছাৰ এইগাণিত পৰিপ্ৰকাশ হ'ব না নাই কৈৰখে এইজিকলটো লাগি গ'লে এইটো বীজগাণিতক পৰিপ্ৰকাশ হৈ পাৰিব নাই ত'লে বীজগাণিত পৰিপ্ৰকাশ হ'ব তাক ইজিকল্ট কু হটাই পাৰিব

দেখ লেখা হয়ে এ প্লস বি হোল স্কোয়ার আমি সমস্তে জানি এ স্কোয়ার প্লস টু এ বি প্লছ বি স্কেয়াৰ ত'লে উভয় পাৰ্শ্ব দেখ এঠি ক'ত দিলে কেৱল জিৰ' ওলাইছিল গোটেই মূল্য দিলে এপটে এ প্লছ বি দুইটি আমি অক্ষৰ সংকেত দেখিলে পুনি ইজিকালু ডাণ পাৰ্শ্বৰ অক্ষৰ সংকেত দেখিলে ত' যে ইজিকুৱ দিয়া বাম পাৰ্শ্বৰ অক্ষৰ সংকেত লেখা হেথ ডাণ পাৰ্শ্বৰ অক্ষৰ সংকেত ৰৈ থাকিব আমি তাক ক' কয় নামে তাক অভেদ বুলি কয় আইডেণ্টিটি কয়া যাৰ কোনো ভেদ নাই কাৰণ আমি যদি মূল্য পকেবা দেখিবা এইজিলি আমি কৰি পাৰিবা আমি যদি সেইটো মূল্য পাই আমি নিৰূপণ কৰা কৰিব আমি বুজি পাইলে তিনিটা কথা বুজিলে প্ৰথম আমি কণ কৰি পাৰিবা প্ৰথম আমি কয় এইট বীজগাণিত পৰিপ্ৰকাশ ত'লে কেতিবলে বীজগাণিত পৰিপ্ৰকাশ হ'ব না যেতিবলৈ কোনো ইজিকলটো চিহ্ন ৰ অক্ষৰ সংকেত থব এবং যদি কিছু মূল্য রাখা তাকে আমি কম কই পারপার বিজ গাণিতিক পরিপ্রকাশ কয়া এবং ইজিকল টু দিয়ে যদি কিছু মূল্য দিয়ে সংখ্যা আকারে তাকে আমি সমীকরণ কয়া সে জিরো হয়ে পড়ে কিছু মূল্য হয়েপরে দশ কোটি পঁচিশ কমবি হয়েপরে এবং যদি তৃতীয় আমি কম কহিলা এ প্লস বি হোল স্কোয়ার দিন দেখলে এ স্কোয়ার প্লস টু এ বিবি স্কোয়ার বাম পার্শ্বের বাম অক্ষর সংকেত রহিলা এবং অক্ষর সংকেত আমি আমি অভেদ বলে बर्तम बुझी पारे आम जी ने चलराशि क्या क्या सब बुझा बर्तमान देखा चलराशि क्या जाए बीज गणित परिप्रकाश में अक्षर संकेत जहाँ को लिटरल्स लिट्राल कहू अल्डी आलोचना कर सैनिक ए बी सी डी ठीक कर्ज एक्स वाई वाइजेड पर्यटन ताको कह चलराशि कवा जाए एक्जापुल देखा मनकरजामपुल देखी थ्री एक्स प्लस फोर ताल एटे कह চলৰাশি কি দেখাওঁ ইজিলি আমি কৈছা এইক্স হ'ল আমাৰ ক' চলৰাশিং যদি পচাৰিবি চলৰাশি কাচৰ না কাইৰাশি বা গোটেই না আমি পঢ়িবা বৰ হ'লে অজ্ঞাত ৰাশি বুলি পঢ়িব কাষকি এছ কু চলৰাশি অজ্ঞাত ৰাশি বুলি কোৱা যায় নাই সাধাৰণ কথা এক্সৰ যদি আমি মূল্য পকেবাৰ ভিন্ন ভিন্ন মূল্য পকে বা ইয়াৰ মূল্য পৰিৱৰ্তন হ'ব ত'লে আছ দেখিবা কাষকি এক্সু চলৰাশি কোৱা যায় तेल मुझे एक्स जगह मन कर पकेबी एक्स इज्कवाल टू वा पकेबी तेल एक्सर मूल्य केकईबी एक पकड़े कौन हाँ देख एटे तीन गुणन एक्स जगह के पकेबी एक पकेबी प्लस चारि तेज़े केन केन प्लस चारि के सात एक्स रूल्यद एक हए टोटा ये बीजगाणित परिप्रकाश रूल्यव सात होक्स रूल्य मु दुई करदेवि देख ते कौन हो

বর্তমানে আমি বুঝিপার চলরাশি কুয়া যায় মানে আমি চলরাশিটি ভালোভাবে বুঝি পাইলে চলরাশি কাহা কুয়া যায় চলরাশি মধ্যে ইংলিশ ভারিয়েবলস কুহযায় বর্তমানে আমি বুঝবা পলিনোমিয়াল কাহক কে বর্তমান দেখা আমি পলিনোমিয়াল কাহক কে দুইটি শব্দ আছে আমি লেখা এটার পলিনোমিয়াল লিখে মুখি পলিনোমেল কু দিটা পার্ট কলি পল্লি আছে কলি কোণ নোমি

फाइव एक्स स्क् घात दुई एक्स रही एक्स रि कत अच्छी चार अच्छी थ्री एक्स रत दुई अच्छी एटर एक्स रही मैंने एक अच्छी सब कौन कही पारा एक्स रि ऋणात्मक नेगेटिव ना समस्त पजिट अच्छा जहाँ को आम अण ुणात्मक पूर्ण संख्या तर ऋणात्मक आम जान कौ क्या जीरोठार एक दुई तीन चारि जहाँ को आम संप्रसारित स्वाभाविक संख्या कही समय कौन अण ऋणात्मक संख्या तृतीय को सी ऐसी

এবং এ থ্রি গোটে পদ বা মাইনস থ্রি গোটে পদ তাহলে এ কিন্তু তিনটি পদ রে এটি সেইভাবে কতোটি পদ রহলে এ এক্স ফোর থ্রি এক্স স্কোয়ার নাইন এক্স ফাইভ তাহলে এটি পদ রহলে চারটি পদ তাহলে আই ডবল আই আই দত্ত পদ সংখ্যা যথা যথাক্রমে তো প্রথম রূপরা আমি যা রে যা তাহলে কত হব এক প্রথম পদ রয়েছে কত এক রয়েছে দ্বিতীয় দুইটি পদ রয়েছে ডবল আই রে তৃতীয় তিনোটি পদ আছে এবং আমার আছে পদ রয়েছে তেম এমে যে গোটে পদ রাখবা যে দুইটি পদ রয়ে তা দুই পদ কহা যে তিনোটি পদ রয়ে তা তিন পদ কহা এবং যে চারোটি পদ রহবে তাকে চারিপদ পরিপ্রকাশ বলে কুহায় বর্তমানে দেখবা মুখি এটা ওয়ান টু থ্রি আকারে বহির তাহলে দেখুন এটি কিছু ফরক অনেক উপরে যে আই ডবল আই ট্রিপল আই এবং আই ভি পড়লে এতে কণ না সমতিকর চলরাশি মান ঘাত সব অনরুণাৎক মানে পজেটিভ অন্তু এটি ঘাত দেখে

ଯଦି କହିବା ଯଦି କୌଣସି ଚଳରାଶି ମାନଙ୍କର ଘାତ ମାଇନସ୍ରେ ବା ଋଣାତ୍ମକ ଆସେ କିମ୍ବା ଭଗ୍ନାଂଶ ଆସେ ଆମେ ତାକୁ କ'ଣ କହିପାରିବାନି ତାକୁ ପଲିନୋମ୍ୟାଲ୍ କହିପାରିବା ନାହିଁ ତାହେଲେ ପଲିନୋମ୍ୟାଲ୍ ବୁଝିବାକୁ ଗଲେ ଆମେ କ'ଣ ବୁଝିବା ନା ଯେଉଁ ଚଳରାଶି ଗୁଡ଼ିକର ଘାତ ଅଣରୁଣାତ୍ମକ ପୂର୍ଣ୍ଣ ସଂଖ୍ୟା ହୋଇଥିବ ଭଗ୍ନାଂଶ ଏକ ପୂର୍ଣ୍ଣ ସଂଖ୍ୟା ନୁହେଁ ଭଗ୍ନାଂଶ ହେଲେ ଆମର ପୂର୍ଣ୍ଣ ସଂଖ୍ୟା ହେବନି ତାକୁ ଆମେ ରାସନାଲ୍ ନମ୍ବର କହିଥାଉ ତାହେଲେ ଆମେ କ'ଣ କହିପାରିବା ନା ଯେଉଁ ଚଳରାଶି ଗୁଡ଼ିକର ଘାତଙ୍କ ଅଣରୁଣାତ୍ମକ ପୂର୍ଣ୍ଣ ସଂଖ୍ୟା ହୋଇଥିବ ତାହାକୁ ଆମେ କ'ଣ କହିବା ପଲିନୋମିଆଲ୍ ବୋଲି କହିବା ଆସ ଜାଣିବା ପଲିନୋମିଆଲ୍ ବିଷୟରେ ଦେଖିବା ଆମେ ପଲିନୋମିଆଲର ଜାଣିଲେ ଏବେ ସଂଜ୍ଞା କାହାକୁ ଯେ ଲେଖିଦେଇଛି ଦେଖ କ'ଣ କହିଲା ବହିରେ ମଧ୍ୟ ଲେଖା ଅଛି ଡେଫିନେସନ୍ ସଂଜ୍ଞାଟି ବହିରେ ଅଛି ନା ଯେଉଁ ବିଜଗାଣିତିକ ପରିପ୍ରକାଶ ଗୁଡ଼ିକରେ ଚଳରାଶିର ଘାତାଙ୍କ ଅଣରୁଣାତ୍ମକ পূৰ্ণ সংখ্যা সুকুক আমি পলিমিয়া কৰি থওঁ আমি বুজিলে চলৰাশি ৰ ঘাত গুড়িক কণ হৈ অণৰুণাৎক হৈ থাকিব কণ হৈ পূৰ্ণ সংখ্যা হৈ থাকিব ভগ্নাঞ্চ আকেৰে নথিব এক দুই তিনি চাৰি এই ভৰি পূৰ্ণ সংখ্যা আগতে থাকিব সেইগুড়িক আমি ক'প পলিনোমি বুলি কৈপাৰ মাইনছ হ'লে হ'ব নাই ঘাট যদি মাইনছ বি হৈগল সি আমাৰ কণ হ'ব নে পলিনোমিয় হ'ব নাই তাৰপৰা আমি বুজিবা পলিনোমিয়লৰ ঘাত কাহে ত' ক'লে লেখালে দেখ পলিমি থকা চলৰাশি এছৰ আমি সব পঢ়িবা তাৰ ক' পঢ়িবা এছ চলৰাশি নেপা গোটেই গোটেই চলৰাশি পঢ়িব আমাৰ যিহেতু অষ্টমৰে আমাৰ আৱশ্যক নাই বেছি পঢ়িবাৰ গোটেই চলৰাশি পঢ়িবাৰ আৱশ্যক যিয়ে পঢ়িব ত' পলিমি থকা চলৰাশি এছৰ উচ্চতম ঘাংকু মানে সবঠু হাইয়েষ্ট যিয়ে ৰ ঘ সেই উচ্চতম ঘাংক পলিনোমি ৰ ঘাত কোৱা যায় দেখ এঠাৰে থ্ৰী এক যদি আমি তাৰ ফেক্টৰ কৰিব উৎপাদি কেতিয়া তিনি গুণ নতুব এক্স হৈ যাব ত' এতিয়া এই কোৱা ঘাত কেতেখা যায় মানে এছৰ ঘাত কে বুজিব ওৱান অঁ ত' এই প্ৰকাৰ পলিনোম আমি ক' কয় থ্ৰী এছ ৱান আমি কয় এক ঘাটী পলিনোমে ক' কয় এক ঘাটী পলিনোমি বা মনোমিয়াল কোৱা যাই পাৰিব বুজিবা মনোমি কেতিয়া কোৱা যাব পলিনোমেল কেব মনোমি গুড়িক পলিমি অটন্ত

এবং তিন সহ কে গুণ হয়েছে এক্স টু দিপার জিরো যার অর্থ ওয়ান তাহলে তিন কে কেলা তিন হেলা তাহলে এটি আমি কে পাই সর্বোচ্চ ঘাত কে এটি থ্রি টু দিপার এক্স টু দ্বিপার জিরো লিখিলে কন হব সর্বোচ্চ কে এক তাহলে এইটা তাহলে কে ঘাতি হল এইটা এক ঘাতে পলিনোমি হল তাপরে আমি যা দেখ ফাইভ এক্স স্কোয়ার মাইনস টু মাইনস থ্রি তাহলে এটি ঘাত প্রথমে দুই আছে এটি মানে এক এক্স টু জিরো বড় দুই তাহলে তাহলে দুই ঘাতি পলিনোমিয়াল কো কোন কইবা দুই ঘাতি পলিনোমিয়াল কইবা বুঝিলা পলিনোমিয়াল বর্তমান দেখিবা এઠી কেতো আছে x টু দি পাওয়ার 4 ପ୍ଲସ୍ ଥ୍ରୀ ଏକ୍ସ ସ୍କ୍ୱେୟାର ଅଛି ମାଇନସ୍ ନାଇନ୍ ଏକ୍ସ ଅଛି ପ୍ଲସ୍ ଫାଇଭ୍ ଅଛି ତାହେଲେ କ'ଣ କହିପାରିବା ଏଠାରେ ସର୍ବୋଚ୍ଚ ଘାତ କେତେ ଚାରି ଅଛି ଏଠି ଦୁଇ ଅଛି ଏଠି ଏକ ଅଛି ଏଠି କିଛି ନାହିଁ ମାନେ ଶୂନ ଅଛି ଏକ୍ସ ଟୁ ଦୁଇ ପାର ଶୂନ ତାହେଲେ ଆମେ କେତେ କହିବା ସର୍ବୋଚ୍ଚ ଘାତ କେତେ ଦେଇ ଚାରି ତାହେଲେ ଯଦି ସର୍ବୋଚ୍ଚ ଘାତ ଚାରି ହେଲା କୁ କହିବା ଚାରିଘାତୀ ପଲିନୋମିଆଲ ବୋଲି ଆମେ କହିପାରିବା ବର୍ତ୍ତମାନ ଆମେ ବହିର କିଛି ଏକ୍ଜାମ୍ପଲ ଆମେ କରିବା ବର୍ତ୍ତମାନ ଆମେ ବହିର ଉଦାହରଣ ଏକ ଟି କରିବା ଆମର କ'ଣ ଦେଇଛି ନିମ୍ନ ପଲିନୋମ୍ୟାଲର ଘାତ ଆମେ ସ୍ଥିର କରିବା

এটি চলরাশি আসিলা নি ওয়াই আসিলা কিছু আসিপার এবড পর্যন্ত কিছু চলরাশি আসিপরিবু অষ্টমরে কেবল গোটিয়ে আসব যদি ওয়াই আসবে কেবল ওয়াইরে হি দেবো তাহলে কুয়াটে এটি তিন কিছু মানে এক তাহলে তিন এক ভিতরে কি হব তিন সর্বাধিকতা লিখিপার ওয়াই ক্যু প্লস সেভেন্টি ওয়াইর ঘাত হচ্ছে তিন তাহলে দুই দুই ঘাতি কুয়া যাব তিন আসলে কুয়া যাব কুয়া কুয়া এবং

মনে রাখব ফাইভ কিছু না লিখি লিখিপরি এক্স টু দি পাওয়ার জিরো কারণ এক্স টু দি পাওয়ার জিরো মূল্য হাতে ওয়ান মাইনস ফাইভ ইন্টু ওয়ান হয়ে যাবি মাইনস ফাইভ তাহলে যেত জিরো এ প্রকার পলিনোমেল কন কোবা আমার ঘাত হল সুন্ তাহলে আক কুন্যঘাতি পলিনোমেল কখন কয়া পলিনোমিয়াল মনে রাখবে পলিনোমিয়াল হি পদ বা ধ্রুবক পদ বলে যায় তাহলে ধ্রুবক পদ কি হবে এটাই মাইনস ফাইভ ধ্রুবক পদ মনে রইলা এবং ইংলিশ আমি জাঁচে দুই ঘাতি পলিনোমেল কু কম কোথাও আমি কোথায় কাটিক পলিনোমিআল এবং ত্রিঘাতী কি ক্যুবিক পলিনোমি এবং যাচ্ছে চতুর্ঘাতি আসি যাব আমি তাকে কোথাও কে বাই ক্রাটিক বা কটিক পলিনোমি যা কি তোমার বইর অনেক নিজে পড়ি পাব বর্তমানে আমি দেখা পলিনোমি পদ বিষয় আমি জাঁয়া বর্তমানে আমি দেখা বৈর থ্রি পয় ট কিন্তু

এব আমে পঢ়িবা পলিনোমিয়লৰ কাহুক কোৱা যায় বৰ্তমান দেখিবা আমি কৈৰ থ্ৰী পইণ্ট টু পইণ্ট থ্ৰী পলিনোমিয়ালৰ টু আমি দেখিবা কণ কৈছে এতিয়া আমাক দিয়া যায় গোটেই বিযুগান্তিক পৰিপ্ৰকাশ দিয়া হেৰি এাইনছ টু এছ মাইনছ থ্ৰী ত' আমি ক'পা এই তিনিটা পাৰ্ট কৰি পাৰিব এই গোটেই পাৰ্ট কলে ইয়াক গোটেই পাৰ্ট কলে এতিয়া গোটেই পাৰ্ট কলে ত' কেতোটি আমাৰ হ'ল তিন'টি হ'ল ত' এই তিনোটি গোটেই গোটেই প্ৰত্যেক ক'ব ইয়ে গোটেই মনোমিয়া হ'ব ইয়ে গোটেই মনোমা হ'ব এখন এইটাৰ গোটেই মনোমি এই গোটেই মনোমিয়া এইটাৰ গোটেই মনোমেল মনোমেল মনমেলে মিছি ক'ৰ কাৰণে পলিম কৰোঁ ত'লে আমি সগ আনিবলৈ ক' কৰিব ফেক্টৰ বা আৰু ক'ৰ পৰা উৎপাদম কৰিব দেখ কণ এক্স এক'াৰ ত' আমি লিখিপাৰ এস এ স্কেয়াৰ পূৰ্বে কেতিয়া অঁ ওৱান ইণ্টু এসয়াৰ ত'লে এই যি ওৱান টি গুণাগ এই যি গুণাগল ইয়াক ৱান ক' কোৱা যাবগ বুলি কোৱা যাব কোচ বুলি কোৱা যাব ত' আমি কৈপাৰ এসে স্কোয়াৰতেসয়াৰ হ'ল